ৰাস্তাটো গোলাঘাট যোৱা ৰাস্তা। আমাৰ আমি আমি হ'লোঁ যোৰহাট মানুহ, আৰু সেই নদীখন যদি পাৰ হৈ যায় তেতিয়া গোলাঘাট হেৰি নদীখন যায় লওঁ। ঘুগুনি খাই ওলাই আহিছোঁ, এতিয়া ঘুগুনি অলপ খাই যাওঁ। ঘুগুনি দেখিছে অঁ, ভালকৈ নোলালে দিয়ক মোক দিয়ক দিম আৰু দিয়ক এই দুডোখৰ ক কেনেকুৱা পাইছে এতিয়াতো টাইম বহুত হৈ গ'ল আৰু এতিয়া লগৰকেইটাৰ লগত আহিছোঁ এই মন্দিৰটোলৈ। এইডোখৰত দেখিছে নদীখনৰ কাষতে যিটো মন্দিৰ আছে, এই মন্দিৰটোত মই ৰাতিপুৱাতে আহি চাকি বন্তি জ্বলাই থৈ গ'লোহি, মোৰ মাৰ লগত আহিলোঁ। আৰু পোৱাৰ অৱস্থাটো কেনেকুৱা আছিলে মই আপোনালোকক দেখুৱাম। তো বলকচোন বাৰু, ইয়াৰ আমি পোৱাৰ অৱস্থাটো চাই লওঁ। তাৰপিছত গাইছে এডোখৰ আছে আপোনালোকৰ পুৱাৰ ভাগৰ দৃশ্য। ইয়াত দেখিছে পুৱাতে ইমান মানুহ নাছিলে, খুব বেছি 7-8টামান বাজিছে নেকি, সিমান টাইমত আৰু গৈছোঁ মা মই দুইটাই। আৰু ইয়াতে ধূপ বন্তি জ্বলাম, তাৰপিছত আৰু ভিডিঅ'টো আপোনালোকে চাই থাকোঁচোন বাৰু। আরে মাথা তা সে হর পর ফেনা হিব জাতা ধারি, আরে গলে হোভা করে প্রভুর, গলে হোভা করে প্রভুর ও হি লম্বা দাড়ি হিব দুগু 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 দম্বরু বহ যাই হিব দুগু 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 প্রভুর নরহ মুন্দা মালাই দেখিছে পুৱাৰ ভিডিঅ'টো এইডোখৰতে সামৰণি মাৰিছোঁ ইমানতে। আৰু এতিয়া প্ৰায় 11-12টামান বাজিছে আৰু এতিয়াৰ দৃশ্যটো চাওকচোন বাৰু কেনেকুৱা। এয়া আমি নামিছোঁহি হয় নাহা মোলৈ ফোন কৰিছে আপোনাক গ'লে গাইছ। এই আমি পাছফালে আহিছোঁ আৰু একেবাৰে মেইন ঘাটিলৈকে গুচি আহিছোঁ আৰু দেই গোটেইকেইটা। প্ৰসাদ আহিছে ইয়াত হাতত লৈ আছো পুৰা ভুল নাই বাৰু। সেই মন্দিৰটোৰ পৰা ওলাই আহিছোঁ, এতিয়া যাম কোলা যাম। যোৰহাট পাৰত আছে, গোলাঘাট পাৰৰ ৰাতিকাষৰীয়া অঞ্চলতে আছে আৰু এইটো বাবা তুমি ত্ৰিভুৱনৰ ভোলা তুমি ত্ৰিনয়নৰ সংগী তোমাৰ নন্দী ভিঙি সতী তোমাৰ মা পাৰ্বতী তুমি পাহাৰখন দেখিছে এখন চলে আছে তোলা উচনিতে টোপোলা তথা ধাৰি বলিয়া পাহাৰীয়া দাঁতিকাষৰীয়া অঞ্চলৰ কোলাজান নামৰ ঠাইডোখৰ শিৱ মন্দিৰটো আপোনালোকক দেখাব নোৱাৰিলোগৈ আৰু বেটেৰী নাইকিয়া হৈ থাকিলে সেইবাবে। তো ভিডিঅ'টো ধৰণে সামৰি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিল তেতিয়া লাইক এটা কৰিব আৰু পাৰিলে শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলটোত আপোনালোক যদি নতুন তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অলপ প্ৰেছ কৰি দিব। তো আজি মানে